মৰমৰ ছাত্ৰ-ছাত্ৰীসকল নমস্কাৰ। তোমালোক আটাই কুশলে আছা নিশ্চয়, নহয়নে? আজি মই এই অডিঅ'টোৰ যোগেদি 10ম শ্ৰেণীৰ পাঠ্যপুথিৰ অন্তৰ্গত এটি কবিতা দৃশ্যান্তৰ ইয়াৰ বিষয়ে আলোচনা কৰিবলৈ বিচাৰিছোঁ। দৃশ্যান্তৰ কবিতাটিৰ কবি হৰেকৃষ্ণ ডেকা। আমি প্ৰথমতে কবি পৰিচয়ৰ সৈতে চিনাকি হৈ ল'ম। তোমালোকে মন দি শুনিবা। কবি পৰিচয়: ৰামধেনু যুগৰ শেহতীয়া কবিসকলৰ ভিতৰত হৰেকৃষ্ণ ডেকা অন্যতম। তেওঁৰ জন্ম হৈছিল 1943 চনৰ তিনিচুকীয়া জিলাত। পৰৱৰ্তী কালত 1959 চনত মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈ কটন কলেজত তেওঁ নামভৰ্তি কৰে। 1965 চনত ইংৰাজী বিষয়ত স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰে। গুৱাহাটীৰ কমাৰ্চ কলেজত অধ্যাপনাৰে চাকৰি জীৱনৰ পাতনি মেলা ডেকাদেৱে পৰৱৰ্তী সময়ত ভাৰতীয় আৰক্ষী সেৱাত যোগদান কৰি আৰক্ষী সঞ্চালক হিচাপে অৱসৰ লয়। হৰেকৃষ্ণ ডেকা দি চেণ্টিনেল কাকত আৰু গৰিয়সী আলোচনীৰো সম্পাদক আছিলে। ৰাতিৰ শোভাযাত্ৰা, আন এজন, চি স্কেৰ আদি তেওঁৰ কাব্য সাহিত্যৰ অন্যতম সৃষ্টি। ছাত্ৰ ছাত্ৰীসকল শুনিবা। গল্প আৰু কল্প, মধুসূদনৰ দলং, বন্দীয়াৰ, মৃত্যুদণ্ড আদি তেওঁৰ উল্লেখনীয় গল্পৰ পুথি। তেওঁৰ একমাত্ৰ উপন্যাস হ'ল আগন্তুক। ইয়াৰ উপৰিও হৰেকৃষ্ণ দেৱে কেইবাখনো পুথি অসমীয়া ভাষালৈ অনুবাদ কৰিছে। তেওঁ 1987 চনত সাহিত্য অকাডেমী বঁটা, 1996 চনত কথা বঁটা আৰু 2010 চনত অসম উপত্যকা সাহিত্য বঁটা লাভ কৰে। এইখিনি আছিলে হৰেকৃষ্ণ ডেকাদেৱৰ এটি চমু পৰিচয়। তোমালোকে মন দি শুনিলা, বুজি পাইছা নিশ্চয়। এইবাৰ আমি এই দৃশ্যান্তৰ কবিতাটোৰ মূল ভাৱটো আলোচনা কৰিম। তোমালোকে মূল ভাৱটো শুনিবা। এইটো এটা খুব ধুনীয়া কবিতা, তেখেতৰ দ্বাৰা সৃষ্টি হোৱা এটি খুব ধুনীয়া কবিতা দৃশ্যান্তৰ। এই দৃশ্যান্তৰ এটি আধুনিক কবিতা। এই কবিতাটিত বাস্তৱৰ কৃত্ৰিম সমাজৰ ৰূঢ় ৰূপটোৰ চিত্ৰ অংকিত হৈছে। বৰ্তমানৰ তথাকথিত সমাজত পুৰণি দিনৰ চহা গাঁৱলীয়া সমাজৰ আত্মীয়তা দেখিবলৈ পোৱা সততে নাযায়। দয়া, মৰম, ভালপোৱাৰ স্থান আজিৰ সমাজত নথকাৰ দৰেই হৈছে। চোৱা ছাত্ৰ ছাত্ৰীসকল, শুনা। সময় যিমানেই পাৰ হৈ গৈছে, সিমানেই মানুহৰ মাজৰ পৰা শান্তিকণো যেন নাইকিয়া হৈ গৈছে। কংক্ৰিটৰ ওখ ওখ দেৱালবোৰে যেন মানুহৰ কোমল হৃদয়ত প্ৰাচীৰ সৃষ্টি কৰিছে। কবিতাটোত কবিয়ে দুটি দৃশ্যপট অংকন কৰিছে। দৃশ্যপট দুটিৰ মাজৰ যিটো ব্যৱধান, সেয়া হ'ল 25 বছৰৰ এটি ব্যৱধান। 25 বছৰ আগতে প্ৰকৃতিৰ নিচেই কাষত এখন সমাজ আছিল, য'ত কাকিনী তামোলৰ গছেৰে পৰিপূৰ্ণ চৌহদ আছিলে। ঘৰৰ দাঁতিত আছিল বাঁহৰ গছ, যাৰ দুখাই থকা আগলিয়ে যেন আগন্তুকক নমস্কাৰহে জনাইছিল। কিন্তু আজি 25 বছৰ পিছত আৰু তেনে ছবি দেখা পোৱা নাযায়। সকলো সলনি হৈ গ'ল। কাকিনী তামোলৰ বাৰীত ওখ ওখ অট্টালিকাৰ ৰাজত্ব হ'ল। থাকিবলৈ কিন্তু বহু ঘৰ হ'ল, এটাতকৈ ৰূপত আনটো চৰা। কিন্তু যেন মৰিলে দাহ কৰিবলৈও মানুহৰ অভাৱ হ'ল। যেন কোনোবা এজন মানুহৰ আজিৰ মৃত্যুত তেওঁৰ সৎকাৰ কৰিবলৈও এজনো মানুহ যেন নোলাব বা নোলায়। আজিৰ সমাজত মানুহৰ মাজত মানৱীয়তাৰ অভাৱ হ'ল। আন মানুহৰ উত্তৰোত্তৰ কামনা কৰি এৰি নিজৰ সুখতেই মানুহবোৰ নিমজ্জিত হ'ল। সময়ৰ লগে লগে সমাজখনৰ যথেষ্ট উন্নতি হৈছে, যদিও মানুহৰ মানৱ জাতিৰ প্ৰতি থাকিবলগীয়া মানৱতা সম্পন্ন যি মানসিকতা, সেয়া যেন নোহোৱা হৈ আহিছে।
তাকেই এই কবিতাটিৰ মাজেৰে কবিয়ে সুন্দৰকৈ প্ৰতিস্থাপন কৰিছে। যিটো দৃশ্য আজি 25 বছৰ আগতে কবিয়ে দেখিছিলে, যি সুন্দৰ এটি চহা গাঁৱলীয়া পৰিৱেশ, য'ত মানুহবোৰৰ মনবোৰ নিমাখিত আছিল, মানুহবোৰ যেন স্বাৰ্থপৰ নাছিল সেই সময়ত, তেনেকুৱা এটা পৰিৱেশ। আৰু ঠিক 25 বছৰ পিছত কবিয়ে আজি দেখিছে এখন কংক্ৰিটেৰে ভৰা সমাজ, কংক্ৰিটেৰে ভৰা পৰিৱেশ, য'ত ইজনে আনজনৰ খবৰ ল'বলৈও যেন মানুহৰ সময় নাই, ইজনে আনজন মানুহ কেনে আছে সুধিবলৈও কোনো আহৰি নাই। মানুহৰ মানৱীয়তা গুণৰ যেন ইয়াত গুণবোৰ যেন ইয়াত টুটি আহিছে, কমি গৈছে বা নোহোৱা হৈছে। এই দুটা দৃশ্যপট, এই দুটা চিত্ৰ কবিয়ে ইয়াত ধুনীয়াকৈ অংকন কৰিছে। ছাত্ৰ ছাত্ৰীসকল, এয়া আছিলে কবিতাটোৰ সাৰাংশ বা মূল ভাৱ। ঠিক আছে, তোমালোকে হয়তো অলপ হ'লেও বুজিব পাৰিছা। এতিয়া আমি অকণমান শব্দাৰ্থৰ পিনে যাম। শব্দাৰ্থ বা টোকা তোমালোকৰ কিতাপত আছেই। কাকিনী তামোল মানে বৰ ওখ তামোল, তামোলৰ গছ মানে। কুকুৰীকণা, গধূলি বা ৰাতি দেখা নোপোৱা মানুহ বা নেদেখা মানুহ, যিয়ে গধূলি বা ৰাতি হ'লে দেখি নাপায়। কুবেৰ, যক্ষৰ অধিপতি বা ধনৰ অধিপতি দেৱতা। দাহ, পুৰণি, পুৰা কাৰ্য, দহন, শোক, সন্তাপ। দৃশ্যান্তৰ, ভিন্ন বা অন্য দৃশ্য। ন্যূব্জ মানে কুজা, পিয়াপি দি এটা এটা হৈ চাৰিওফালে। যশ, পুতি থোৱা ধন সোণ ৰখি থাকে বুলি ভবা অপদেৱতা বা অতিশয় কৃপণ লোক। এইখিনি আছিল শব্দাৰ্থ বা টোকা। এতিয়া শুনা ছাত্ৰ ছাত্ৰীসকল, আমি আজি এই অডিঅ'টোতে সৰু প্ৰশ্নখিনি, যিখিনি চমু উত্তৰ দিয়া প্ৰশ্ন আছে আৰু অলপ ভাষা বিষয়ক প্ৰশ্ন, আমি এইখিনি অকণমান আলোচনা কৰিম। এতিয়া প্ৰথম প্ৰশ্নটো আছে 1 নম্বৰ কবিয়ে কিমান বছৰৰ পাছত মানুহজনক লগ পাইছিল? কবিয়ে 25 বছৰৰ পাছত মানুহজনক লগ পাইছিল। মানুহজনে কিয় নিজৰ ঘৰ বিচাৰি পোৱা নাছিল? মানুহজন কুকুৰীকণা আছিল বাবে নিজৰ ঘৰ বিচাৰি পোৱা নাছিল। মানুহজনে নিজৰ ঘৰৰ পদূলি ক'ত বিচাৰিছিল? মানুহজনে নঙলা মুখতে নিজৰ ঘৰৰ পদূলি বিচাৰিছিল। মানুহজনৰ ঘৰৰ দাঁতিত কিহে নমস্কাৰৰ ভংগী কৰিছিল? মানুহজনৰ ঘৰৰ দাঁতিত কিহে নমস্কাৰৰ ভংগী কৰিছিল? মানুহজনৰ ঘৰৰ দাঁতিত আগলি বাঁহে নমস্কাৰৰ ভংগী কৰিছিল। মানে বাঁহৰ চোপাবোৰ আছিলে, বাঁহ গছবোৰ আছিলে, তাৰে দো খাই থকা আগলিবোৰে যেন মানুহক নমস্কাৰ জনাইছিলে। কবিয়ে কেনে সময়ত মানুহজনক লগ পাইছিল? কবিয়ে গধূলি সময়ত মানুহজনক লগ পাইছিল। এইখিনি আছিল চমু উত্তৰ। ছাত্ৰ ছাত্ৰীসকল, ভাষা বিষয়ক কেইটামান প্ৰশ্ন তোমালোকৰ ইয়াতে আছে, এই কবিতাটিত আছে। যেনে ধৰা এতিয়া বিপৰীত শব্দ লিখা। কেঁচা মানে বিপৰীত হ'ব পকা। গধূলি পুৱা, পোহৰ আন্ধাৰ, শান্তিত অশান্তিত, ৰূপ গুণ। এতিয়া এটাকৈ সমাৰ্থক শব্দ লিখিব দিছে। জোন মানে চন্দ্ৰ, ঘৰ ভৱন, চৰা ওখ, দাহ সৎকাৰ, উভতি মানে গুচি। এতিয়া আৰু এটা আছে নয়াৰ্থক শব্দ গঠন কৰা। শান্তি, ন যোগ শান্তি অশান্তি। চিনাকি, ন যোগ চিনাকি অচিনাকি। নয়াৰ্থক মানে ইয়াৰে বিপৰীত, মানে নয়াৰ্থক মানে নেগেটিভ অৰ্থত প্ৰকাশ কৰা, নোহোৱা অৰ্থত। মানে এতিয়া সহায় অসহায়, সহায় মানে সহায় কৰা, নয়াৰ্থক শব্দ হৈ গ'লে হ'ব অসহায় মানে সহায় নকৰা। এতিয়া চাবা, নমস্কাৰ শব্দটো সন্ধি ভাঙিলে কি হ'ব? নমঃ যোগ কাৰ, নমস্কাৰ। তো এনেকৈ 4টা শব্দ লিখিব দিছে। সেইটো পুৰহ যোগ কাৰ, পুৰস্কাৰ। মনঃ যোগ তাপ, মনস্তাপ। বাচহ যোগ পতি, বাচস্পতি। তিৰহ যোগ কাৰ, তিৰস্কাৰ। এইখিনি আমি ভাষা বিষয়ক প্ৰশ্নকেইটা আছিলে, সেইকেইটা আমি আলোচনা কৰিলোঁ। আজিৰ এই অডিঅ'টোত তোমালোকৰ বাবে মই এই দৃশ্যান্তৰ কবিতাটিৰ কবি পৰিচয়, হৰেকৃষ্ণ ডেকাৰ পৰিচয়, কবিতাটিৰ মূল ভাৱ আৰু
চমু প্ৰশ্ন উত্তৰ ভাষা বিষয়ক প্ৰশ্নকেইটাৰ উত্তৰবোৰ আমি এটি আলোচনা এই অডিঅ'টোত তোমালোকলৈ আগবঢ়াই দিলোঁ, আমি কৰিলোঁ। এতিয়া পৰৱৰ্তী ইয়াৰে অডিঅ'টোত মই তোমালোকক যিখিনি ইয়াতে ডাঙৰ প্ৰশ্ন উত্তৰ আছে, ডাঙৰ বুলি ক'বলৈ গ'লে যাৰ উত্তৰবোৰ অলপ বহল, প্ৰশ্ন উত্তৰবোৰ অকণমান দীঘলীয়া হ'ব, ব্যাখ্যাও আছে, সেইখিনি আমি পৰৱৰ্তী অডিঅ'টোত আলোচনা কৰিম। ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ মাজত মই আজি বুজোৱা কথাখিনিৰ মাজত যদি তোমালোকে কিবা বুজি নোপোৱা থাকে বা ইয়াৰ ওপৰঞ্চিও তোমালোকৰ মোক কিবা সুধিব লগা থাকে, তেতিয়াহ'লে তোমালোকে মোক নিশ্চয়কৈ এই অডিঅ'টোৰ তলত থকা কমেণ্ট বক্সত দি সুধিবা, মই উত্তৰ দিবলৈ চেষ্টা কৰিম। আশা কৰোঁ তোমালোকে আজিৰ এই অডিঅ'টোৰ দ্বাৰা উপকৃত হ'বা। তেতিয়ালৈকে ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাই কুশলে থাকা। আজিলৈ আহিছোঁ।